নিৰ্বাচনত অবতীৰ্ণ হব নাকি অনুপ চেতিয়া? দৃষ্টি ৰাজখোৱা ক'ত আছে? কেতিয়া হব শান্তি চুক্তি? সাম্প্ৰতিক আঞ্চলিকতাবাদ সন্দৰ্ভত কি কয় অনুপ চেতিয়াই? আলফা কেদাৰসকলৰ পুনৰ সংস্থাপনৰ বাবে কি কৰিছে? সশস্ত্ৰ ৰাজনীতিৰ প্ৰসংগ কিয় উলিয়ালে চাওক মন্থনৰ আজিৰ খণ্ডত দীপজ্যোতি ডেকাৰ সৈতে আলফা নেতা অনুপ চেতিয়া। নমস্কাৰ, মই দীপজ্যোতি ডেকা। আমাৰ বিশেষ শিতান মন্থনৰ আন এটি খণ্ডলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মন্থনৰ এই শিতানটোত আমাৰ লগত উপস্থিত আছে সংযুক্ত মুক্তি বাহিনী অসম চমুকৈ আলফাৰ আলোচনাপন্থী গোটৰ এগৰাকী নেতা অনুপ চেতিয়া ডাঙৰীয়া। তেখেতসকলৰ লগত আমি বৰ্তমান আলোচনাৰ প্ৰক্ৰিয়াৰ বিষয়ে আৰু অসমৰ সাম্প্ৰতিক ৰাজনীতিৰ বিষয়ে কিছু কথা পাতিব লৈছোঁ। অনুপ চেতিয়া ডাঙৰীয়া, প্ৰথমতে আপোনাক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। আপোনালোকৰ চেনেলৰ জৰিয়তে আগন্তুক ভোগালী বিহু উপলক্ষে অসমৰ ৰাইজলৈ ভোগালী বিহুৰ উলগ জ্ঞাপন কৰিছোঁ। আশা কৰিছোঁ আটাইৰে নতুন মানে বছৰো আহিছে, গতিকে নতুন বছৰত যাতে সুখ আৰু সমৃদ্ধিৰে আৰু আনন্দৰে ভৰি পৰে আৰু যিবিলাক অপায় অমংগল চলি আছে এইবিলাকো যাতে দূৰ হয়, কৰোণা তৰুণাবিলাকো দূৰ হয়, অসমৰ ৰাইজ আৰু যাতে সুস্থ আৰু নিৰোগী হৈ থাকিব পাৰে তাকে কামনা কৰি আমাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়, চাওঁতে চাওঁতে আন এটি অসমীয়া বছৰ পাৰ হ'বৰ হ'ল আৰু দুটা মাহ আছে। অসমৰ জাতীয় জীৱনৰ লগত জড়িত থকা প্ৰতিগৰাকী ব্যক্তিয়ে আলফা আৰু চৰকাৰৰ আলোচনাৰ বিষয়টোক হাৰে হিমজে উপলব্ধি কৰে। সেই বৰ্তমান বিষয়টো কিমান দূৰ আগবাঢ়িছে? চক আলোচনাৰ প্ৰক্ৰিয়াটো একেবাৰে অন্তিম পৰ্যায়ত আছিল। আমাৰ যিজন মধ্যস্থতাকাৰী আছিল এবি মাথুৰ, তেখেতেও এখন কিতাপ উন্মোচনৰ সময়ত কৈছিল যে আলোচনাটো অন্তিম পৰ্যায়ত আছে। এইটো যোৱা ডিচেম্বৰ মাহত যিখন তেওঁ 19 চনৰ ডিচেম্বৰ মাহত তেওঁ যিখন কিতাপ উন্মোচনী সভা হৈছিল তাত কৈছিল আমাৰ আলোচনা প্ৰক্ৰিয়া একেবাৰে অন্তিম পৰ্যায়তে আছিল, কিন্তু স্বাক্ষৰ কৰা অৱস্থাত আমি পাইছিলোঁগৈ। তাৰপিছতে কিন্তু এই যে ক্ল'জ 6 কমিটি যিখন প্ৰতিবেদন, তাৰ কাৰণে আমি কিছুদিন অপেক্ষা কৰিবলগীয়া হ'ল তেওঁলোকে কি প্ৰতিবেদন দিয়ে। তাৰপিছতে আহিল কৰোণা। ইতিমধ্যে তেওঁৰ কাৰ্যকাল যোৱা মাৰ্চ মাহত 20 চনৰ মাৰ্চ মাহত তেওঁৰ কাৰ্যকাল শেষ হৈছে। তাৰপিছত তেওঁৰ কাৰ্যকালো বৃদ্ধি কৰা নাই এ বি মাথুৰৰ মধ্যস্থতাকাৰী। তাৰপিছতে আমাৰ আলোচনাৰ প্ৰক্ৰিয়াও বৰ্তমান স্থবিৰ হৈ আছে আৰু আমি আশা কৰিছিলোঁ যে ভাৰত চৰকাৰে এই নিৰ্বাচনৰ অসমৰ নিৰ্বাচনৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে প্ৰক্ৰিয়াটো পুনৰ আৰম্ভ কৰিব। তাৰ বাবে কিন্তু এতিয়াও কিন্তু আমি দেখা নাই। ইতিমধ্যে আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো আমাৰ এটা প্ৰতিনিধি দল গৈ তেখেতকো অনুৰোধ জনাইছিলোঁ তেখেতে যাতে এই ক্ষেত্ৰৰ উদ্যোগ গ্ৰহণ কৰে, কিন্তু তাৰ প্ৰতিক্ৰিয়া আমি একো দেখিবলৈ বৰ্তমানলৈকে পোৱা নাই। হয়, মানে আপুনি এইটো ক'ব বিচাৰিব যে এতিয়া চৰকাৰখন শেষ পৰ্যায়ত আছে, এই চৰকাৰখনে কোনো ধৰণৰ গুৰুত্ব নিদিলে? এইটোৱেই কথা যে বৰ্তমান যি চৰকাৰ আছে মানে এই চৰকাৰে বৰ বিশেষ এটা গুৰুত্ব নিদিলে। অৱশ্যে আমাৰ বিষয়টো সম্পূৰ্ণ ভাৰত চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰে। ভাৰত চৰকাৰৰ কাৰ্যকাল যিহেতু মানে এতিয়াও শেষ হোৱা নাই, এবছৰমানহে শেষ হৈছে, গতিকে ভাৰত চৰকাৰৰ কাৰ্যকাল আছে, ভাৰত চৰকাৰৰ লগতে আলোচনা প্ৰক্ৰিয়া আমাৰ অব্যাহত আছিল। কিন্তু অসম চৰকাৰক আমি অনুৰোধ জনাইছোঁ তেওঁলোকে যাতে ভাৰত চৰকাৰক আমাৰ সমস্যাটো সমাধান কৰাৰ কাৰণে তৎপৰ হয়, তাৰ কাৰণে তেওঁলোকে যাতে উদ্যোগ গ্ৰহণ কৰে সেইটো অসম চৰকাৰক অনুৰোধ জনাইছিলোঁ। কিন্তু অসম চৰকাৰে এই ক্ষেত্ৰত বিশেষ উদ্যোগ গ্ৰহণ কৰা আমাৰ দৃষ্টিগোচৰ নহ'ল। এন ডি এফ বিৰ যেতিয়া প্ৰসংগটো উত্থাপন হৈছিলে তেতিয়া সকলোৱে এটা প্ৰশ্ন উত্থাপন কৰিছিল যে এন ডি এফ বিক বেছি গুৰুত্ব দিছে নেকি আলফাতকৈ চৰকাৰে? নহয়, এন ডি এফ বিৰ লগতো তেতিয়া আমাৰ লগত যিদৰে আলোচনা প্ৰক্ৰিয়াটো অব্যাহত ৰাখিছিল এন ডি এফ বিৰ লগত তেনেদৰে কিন্তু ধাৰাবাহিকভাৱে আলোচনা প্ৰক্ৰিয়া অব্যাহত ৰখা নাছিল। আৰু সেইটো ক্ষেত্ৰত মানে আলফাক যে গুৰুত্ব দিছিল সেইটো কথা সত্য কথা, গুৰুত্ব নিদিয়া বুলি ক'ব নোৱাৰি। কিন্তু এন ডি এফ বিৰ মানে সকলোকেইটা গোট যেতিয়া গুচি আহিলে গতিকে তেওঁলোকৰ প্ৰতি এটা দৃষ্টি দিছে, এইটো ভাৰত চৰকাৰে, এইটো সঁচা কথা। কিন্তু ভাৰত চৰকাৰে কি কৌশল অৱলম্বন কৰিছে, কি নীতি অৱলম্বন কৰি তেওঁলোকে যাব বা আগবাঢ়িছে, কি চেষ্টা কৰিছে, কিবা এটাতো নিশ্চয় তেওঁলোকৰ চিন্তাধাৰা আছে, সেই কথাখিনি আমি নাজানো। কিন্তু আমি আশা কৰোঁ যে এই আগন্তুক অসমৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে যদি ভাৰত চৰকাৰ বা অসম চৰকাৰে উপলব্ধি কৰে যে আলফাৰ লগত আলোচনাৰ জৰিয়তে এটা চুক্তি পৰ্যায়লৈ যদি লৈ যায় বা চুক্তি কৰে তেতিয়া হলে কিন্তু তেওঁলোকৰ ক্ষেত্ৰত বিশেষকৈ আগন্তুক বিধানসভা নিৰ্বাচনৰ সহায়ক হ'ব বুলি মই ভাবো আৰু এই ক্ষেত্ৰত মই অসম চৰকাৰ ভাৰত চৰকাৰক বিশেষ অনুৰোধ জনাইছো তেওঁলোকে এটা উদ্যোগ গ্ৰহণ কৰক অন্ততঃ আমাৰ লগত চুক্তি কৰাৰ পিছত তেওঁলোকে অন্ততঃ তাৰ শুভফল তেওঁলোকে আগন্তুক নিৰ্বাচনত পাব। দৃষ্টি ৰাজখোৱা স্থিতিটো বৰ্তমান ৰহস্যজনক হৈ আছে, এই সন্দৰ্ভত কি ক'ব? দৃষ্টি ৰাজখোৱা ৰহস্যজনক হৈ থকা নাই। দৃষ্টি ৰাজখোৱা যেহেতু তেওঁ যাবলৈ কোনো ঘৰ বাৰী নাই, कारण घर गोटेबा ज्वल दिया हल हेतु कारण आरक्षी जिम्मात नहय आरक्षीर तत्वावधानत आरक्षीये भालभावे राखिसे आरक्षीर तत्वावधानक राखिसे सम्पूर्ण मुक्त एतिया किन्तु कथाटो हल कि कत जाब एखिनि ठीक नोहोৱাৰ কাৰণেই আৰু বিশেষকৈ তেওঁৰ ল'ৰা ছোৱালী দুটিও আহি পোৱাহি নাই গতিকে ল'ৰা ছোৱালী দুটি কেনেকৈ মানে আহি পাহি এই গোটেই কথাখিনি চিন্তা কৰিয়েই তেওঁ এতিয়া মানে অসম চৰকাৰৰ জিম্মাতে আছে। এতিয়া অসমৰ আঞ্চলিকতাবাদী শিবিৰটো বৰ্তমান বিধ্বস্ত হৈ পৰা বুলি উপলব্ধি কৰি কেবাগৰাকী ব্যক্তি আগবাঢ়ি আহিছে আঞ্চলিকতাবাদী শক্তিটো নতুনকৈ উত্থান ঘটাবৰ কাৰণে। গতিকে অহা বছৰটো অসমীয়া বছৰটো অসমৰ আঞ্চলিকতাবাদী ৰাইজৰ কাৰণে গুৰুত্বপূৰ্ণ হ'ব। এইটো অৱশ্যে হ'ব যে আঞ্চলিকতাবাদী শক্তি ঐক্যবদ্ধ হোৱাটো আমি বিচাৰোঁ, কাৰণ এতিয়া যিহেতু আঞ্চলিকতাবাদী শক্তিটো বিভাজিত হৈ আছে ইয়াৰ ফলত কিন্তু তেওঁলোকে কেতিয়াও লাভৱান হ'ব নোৱাৰে। তেওঁলোকে এতিয়া দেখিছোঁ আজি না কালি পেপাৰটো দেখিছোঁ যে তেওঁলোকে ঐক্যবদ্ধ হোৱাৰ চেষ্টা কৰিব বুলি কৈছে, আলোচনা প্ৰক্ৰিয়া চলি আছে বুলি কয়, কিন্তু মোৰ মতে মই এটা কথাই বিশ্বাস কৰিছিলোঁ যে তেওঁলোকে অন্ততঃ এটা দলৰ এখন পতাকাৰ তলত प्रथमे अहा उचित आसिल। तेवलोके एतिया जे निर्वाचनर समयत जेहेतु राइजर दल एटा हल असम जातीय परिषद हल तेवलोके ऐक्य एक दल होवार कोनो सम्भावना तो एतिया नाइ। द्वितीयते तेवलोके निर्वाचनर समयत माने सीट शेयरिंगर कथाटो माने समष्टि विभाजनर कथाटो समष्टि माने कोन कते करिब एकिर क्षेत्रत आलोचना करिब पारे आरु ए क्षेत्रत बिशेषকৈ तेवलोकर जी आलोचना क्षेत्र कि सफल है मोर सन्देह आसे, कारण आमार असमिया भाषी जातीयतावादी शिविरत एकेबारे थका समष्टि मुष्टिमेय किसुहे आसे एकेबारे सीमित, गतिके एई सीमित संख्यक समष्टित असम जातीय परिषदो तेनलोके केन्डिडेट दिबले विचारिब, राइजर दलेओ केन्डिडेट दिबले विचारिब, निर्दिष्ट केइटामान समष्टि आसे, गतिके हेतु লৈ পেলাই তেওঁলোকৰ মাজত किमानखिनि बुझाबुझी है यू मोर किन्तु सन्देह आछे और जदि बुझाबुझी है ये तो खूब भाई हम और मैं भाव जो आंचलिक शक्ति ऐक्यबद्ध हुआ उचित। एतिया आंचलिकतावादी शिविरत जदि असमवासीये অনুপ চেতিয়াক विचारे तेतिया आपुनि कि कब? ना मैं तेनेकै कोनो राजनैतिक दलत अंशग्रहण करार माने चिंता करा नाइ, कारण एतिया धरलक आमिओ तो राजनीति कइसिलो आमि कइसिलो सहस्त्र राजनीति हस्त्र राजनीति प्राय 40 বছৰ কৰি পেলাই মানে এতিয়া ভাগৰুৱা হৈ পৰিছো, গতিকে এই এতিয়া সংহতীয় ৰাজনীতিলৈ যোৱাৰ তেনেকুৱা কোনো ইচ্ছা আমাৰ নাই আৰু সংহতীয় ৰাজনীতিলৈ গলে মানে বাকি সকলে কি কৰিছে হেতুটো আমাৰ দৃষ্টিগোচৰ হৈছে। আজি ধৰক এসময়ত জাতীয়তাবাদী শক্তিৰ অংগ আছিল যি সকল নেতা আজি ক্ষমতাত আছে তেওঁলোকৰ চৰিত্ৰৰ পৰাই আচলতে आमाक माने हे पथलै जोवार माने अकमान माने ना हे पथ माने जोवात माने उत्साहित কৰিব পৰা নাই। তাৰমানে প্ৰচলিত ৰাজনৈতিক ব্যৱস্থাত আপুনি বিশ্বাসী নহয়? না প্ৰচলিত ৰাজনৈতিক বিশ্বাসী নহয় মানে বিশ্বাসী একেবাৰে নোহোৱা নহয়, বিশ্বাস যদি নাথাকিলে হেতেন তেতিয়া হলেতো ধৰক কথাটো আগে যেটো মানে বিশ্বাস নকৰিয়ে সহস্ৰ সংগ্ৰাম কৰিছিল, বৰ্তমান যেটো বৰ্তমান ব্যৱস্থাৰ মাজলৈ গুছি আহিছো কিন্তু একেবাৰে বিশ্বাস নাই বুলি এতিয়া ক'ব নোৱাৰো, কিন্তু কথাটো হল কি বৰ্তমান যেটো দলত কোনো এটা দলত থাকি পেলাই তেওঁলোকৰ যেটো মানে আকাংক্ষা এই আকাংক্ষাটো পূৰণ কৰাত তেওঁলোক সফল হ'ব পৰা নাই, নোৱাৰা কাৰণে আজি সৰ্বভাৰতীয় দলত তেওঁলোক অন্তৰ্ভুক্ত হ'বলগীয়া আছে বা যোগদান কৰিবলগীয়া হৈছে। ইয়াত আঞ্চলিকতাবাদৰ যিটো জাতীয়তাবাদৰ যিটো চৰিত্ৰ হেতু মানে প্ৰায় মানে শেষ হৈ যোৱাৰ উপক্ৰম হৈছে বা জাতীয়তাবাদী মানুহ ৰাইজক যিদৰে নেতৃত্ব দিবলগীয়া হৈছিল সেইদৰে নেতৃত্ব দিব নোৱাৰা কাৰণে ৰাইজৰো লাহে লাহে আস্থা আৰু বিশ্বাস হেৰাই গৈছে। এতিয়া সব আপুনি ৰাষ্ট্ৰবাদী যিবোৰ দল আছে তেওঁলোকৰ উত্থান অসমত আগ্ৰাসন, তাৰ বিপৰীতে আমাৰ যিখিনি আঞ্চলিকতাবাদী শিবিৰ আছে তেওঁলোক বহুটা বিভক্ত। এই সময়ত অসমৰ ৰাইজৰ কাৰণে বা অসমীয়াৰ কাৰণে এটা বৃহৎ প্ৰত্যাহ্বান আহিছে। গতিকে এনে সময়তো আপোনালোকৰ প্ৰয়োজন আছে, আপোনালোকৰ প্ৰতিভাশালী ব্যক্তিৰ প্ৰয়োজন আছে অসমৰ ৰাজনীতিত। নহয় চক আজি আঞ্চলিকতাবাদী শক্তিটো বহুটা বিভক্ত হৈ আছে। গতিকে এই বহুটা বিভক্ত শক্তিত আপুনি একো কৰিব পৰা আমাৰ মানে তেনেকুৱা এটা মানে ঐক্যবদ্ধ কৰাৰ সেই অৱস্থাটো এতিয়া নাই। মইতো ভাবোঁ যে অসমত আঞ্চলিকতাবাদী শক্তি সকলোৱে ঐক্যবদ্ধ হোৱা উচিত। ই অসম গণ পৰিষদেই হওক, তেওঁলোকেতো আঞ্চলিকতাবাদী শক্তি হিচাপে আছে। তেওঁলোকে অৱশ্যে কা বিৰোধী মানে অৱস্থানৰ পৰা তেওঁলোকে ওলাই আহি কা সমৰ্থনত গুচি গ'ল, যিহেতু আমাৰ আঞ্চলিকতাবাদী শক্তিসমূহে যিহেতু কাৰ বিৰুদ্ধাচৰণ কৰিছিল। মই ভাবোঁ যে এতিয়াও তেওঁলোকে সময় অতীত হৈ যোৱা নাই। অসমৰ বৃহত্তৰ স্বাৰ্থত তেওঁলোক আটাইয়ে অগপয়ে হওক, অসম গণ পৰিষদে হওক, অসম জাতীয় পৰিষদে হওক, ৰাইজৰ দলে হওক, সকলোবিলাক ঐক্যবদ্ধ হৈ পেলাই জাতীয়তাবাদী শক্তিটো পুনৰ ক্ষমতালৈ অনাৰ কাৰণে ঐক্যবদ্ধ হৈ চেষ্টা চলোৱা উচিত বুলি মই ভাবোঁ। এতিয়া যিখিনি ল'ৰা আলফা আৰু চৰকাৰৰ আলোচনাৰ বাবে ৰৈ আছে, আলফা কৰা ল'ৰাখিনি তেওঁলোকৰ পুনৰ সংস্থাপনৰ বাবে কি ব্যৱস্থা কৰা হৈছে? চক পুনৰ সংস্থাপন আচলতে চুক্তি হোৱাৰ পিছতেই পুনৰ সংস্থাপনৰ এটা ব্যৱস্থা থাকিব। তাৰ পূৰ্বেও আমি পুনৰ সংস্থাপনৰ কাৰণে চেষ্টা কৰি আছোঁ। কিছু মানে এতিয়া ধৰি লওক ছাগলী ফাৰ্ম এখন কৰিছোঁ, যদিও এই ছাগলী ফাৰ্মখনৰ বৰ বিশেষ এটা লাভৱান হ'ব পৰা নাই। আৰু গাহৰি ফাৰ্ম আমি এখন অতি সোনকালে কনষ্ট্ৰাকশ্যন চলি আছে, অতি সোনকালে উদ্বোধন হ'ব। আৰু কিছু আমি বাকী যিবিলাক কেম্প আছে এই কেম্পবিলাকতো গাহৰি ফাৰ্ম দিয়াৰ কাৰণে আমি উদ্যোগ গ্ৰহণ কৰিছোঁ। ইতিমধ্যে অসম চৰকাৰৰ ওচৰত এই মানে আঁচনি আপোনাৰ পশুপালন বিভাগে পাছ কৰি পেলাই পুনৰ মুখ্যমন্ত্ৰীৰ মানে চি এমছ গাই মানে মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য বিকাশ আঁচনিৰ অধীনলৈ পঠাইছে। আৰু আমি আশা কৰিছোঁ, আমি চেষ্টা কৰিছোঁ যে নিৰ্বাচনৰ পূৰ্বে মানে ইয়াৰ যদি এখন পাছ হৈ যায় তেতিয়াহ'লে অন্ততঃ ল'ৰাখিনি সংস্থাপনৰ ক্ষেত্ৰত কিবা এটা সহায়ক হ'ব। ইমানপৰে আমি কথা পাতি আছিলোঁ সংযুক্ত মুক্তি বাহিনী অসমৰ আলোচনাপন্থী গোটৰ নেতা অনুপ চেতিয়া ডাঙৰীয়াৰ সৈতে। তেখেতে আমাক সময় দিয়াৰ বাবে আমি তেখেতক ধন্যবাদ জনাইছোঁ। লগতে অসমবাসী ৰাইজক তেখেতে ভোগালী বিহুৰ যি শুভেচ্ছা জনালে আমাৰ ফালৰ পৰা তাৰ বাবে তেখেতক আমি ধন্যবাদ জনাইছোঁ।